হৈ আছে খাটাং খবর এই মুহূর্তে মই উপস্থিত আছো ডিব্ৰুগড় জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত হয় যিহেতু নতুন চৰকাৰে এই হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰখনে এটা গাইডলাইন বান্ধি দিছিলে আৰু 30 তাৰিখলৈকে যিবিলাক গাড়ীৰ কাগজ পত্ৰ সম্পূৰ্ণ ঠিক কৰিব লাগিব বুলি কৈছে আৰু যদি ঠিক কৰা নহয় তেতিয়াহ'লে 1 তাৰিখৰ তেওঁলোকে ফাইন কাটিব গতিকে এই মুহূৰ্তত এই কথা মোৰ নহয় এই কথা খাটাং কৰে এই মুহূৰ্তত মই কৈছো আৰু এই স্থানীয় ৰাইজৰ বা ভাষ্য শুনিব বিচাৰিছোঁ মই পোনে পোনে এটা পৰিৱেশ আপোনালোকক খাটাং খবৰ যদি সমগ্ৰ অসমবাসীক দেখাব বিচাৰিছোঁ আৰু এনেধৰণে ইয়াত ৰাইজ শুকুরবার বর্তমান অলপ আগতে ইয়ার কর্মচারীসকল উলাই গেছে উপর লই গেছে তার যেহেতু সমগ্র অসমবাসী জানে যদি ফিটনেস এদিনতক দেরি হয় এটা 50 টাকা ফাইন ভরবা হয়েছে বলে জানাইছে গতি এই মুহূর্তে মানে সমগ্র মূল কমিটার পাশে মানে সহযোগী মানে দেখাব মানে অনুরোধ সমগ্র একটা পরিবেশ আর এনেধরনের বয়সস্থ মানুষবিলাক আমার কেমেরা বন্ধু দেখাব এনেধরনের বয়সস্থ মানুষ এই তলত আরে ফ্লোরখনত বহিবলে বাধ্য হয়ে গেছে কি কব দাদা আপনি কেতিয়া আহিছিল 8টা বজাত আহিছিল আপনি কিমান দিনৰ পৰা ইয়াত অহা যোৱা কৰি আছে এই কথা মই পুনৰবাৰ কৈছো এই কথা আমাৰ খাটাং খবৰ নহয় আমি খাটাং খবৰৰ ব্যক্তিগত মতামত নহয় এই কথা এয়া ভুক্তভোগী ৰাইজে কৈছে আৰু যিগৰাকী বৃদ্ধগৰাকী থিয় হৈ থাকিবলৈ পকাত তেওঁ বহি পৰিছে এই মুহূৰ্তত আমি আৰুজনৰ পৰা আমি শুনিব বিচাৰিম যিয়ে যিয়ে লাইন পাতি শাৰী পাতি থিয় হৈ আছে তেওঁলোকে যি টেক্স দিবলৈ আহিছে গতিকে তেওঁলোকে তেখেতৰ পৰা জানিব বিচাৰে আপুনি কি দিবলৈ আহিছে যিহেতু অহা কাইলৈ পৰা হয়তো আপোনালোকে টেক্স বা ফিটনেছ যদি পুৰা সম্পূৰ্ণ কৰিব নোৱাৰে তেতিয়া হয়তো আপোনালোকৰ ফাইন কটা হ'ব কি ক'ব সম্পৰ্কে এতিয়া আমি এতিয়া গাড়ী মালিকসকলে মানে আমাৰ দুৰ্দৰ অৱস্থাত পৰিছোঁ এতিয়া আজি যদি এতিয়া 3 দিন টেক্স দিব পৰা নাই কাৰোবাৰ ফিটনেছ ব্ৰেক হৈছে কাৰোবাৰ পলিউশ্যন ব্ৰেক হৈছে আৰু এইটো হ'বই কাৰণ কেলা দুবছৰ গাড়ীবিলাক বহি আছে দুবছৰ খুব বেছি বা দুমাহ বা এমাহ চলিছে আৰু এতিয়া গাড়ীবিলাক চলিও আৰম্ভ কৰিছিলে এতিয়া টেক্স লাষ্ট ডেট হৈ গ'ল মই কোনটো পুনৰবাৰ এটা কাৰ্যালয়ত এটা পৰিৱেশ মই দেখাবৰ বাবে অনুৰোধ কৰিছোঁ মই যিহেতু আমি কাৰ্যালয় আমি মানুহ বিচাৰিছিলে কাৰ্যালয়ত এজনো মানুহ নাই আৰু ইতিমধ্যে ইয়াৰ পৰা ওলাই গৈছোঁ আমি ইয়াৰ পৰা ভিতৰলৈ নাযাওঁ যিহেতু ইয়াৰ পৰা ভিতৰলৈ গ'লে হয়তো তেখেতসকলে কিবা ক'ব পাৰে এটা মই এটা পৰিৱেশ দেখাইছোঁ দেখিছে এইটো কি অৱস্থা হৈ আছে আচলতে ডিজিটেল ইণ্ডিয়াৰ কথা কোৱা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মহাশয় ডাঙৰীয়াক আমি ইয়াৰ যোগেৰে জনাব বিচাৰিছোঁ আচলতে আপোনাৰ ডিজিটেল ইণ্ডিয়া কিমান আপোনাৰ ফলপ্ৰসূ হৈছে এই মুহূৰ্তত এগৰাকী মহিলাক আমি দেখিছোঁ তেখেতৰ পৰা আমি জানিব বিচাৰোঁ তেখেতে কি কৰে কি আপুনি কিয় আহিছে বাইদেউ ইয়ালৈ ইয়াত মই মোৰ গাড়ী টেক্স দিবলৈ আহিছোঁ হয় আপুনি যোৱা 4 দিন ধৰি মই ইয়াত আহি আছোঁ কণ্টিনিউয়াছ আহিছোঁ ৰাতিপুৱা মানে 10টা বজাৰ আগে না বিফোর 10 আহি যাও আর দুদিন তো এটা মোর ভাইটি নিজে আহিলে কারণ আমারও তো কাম আছে আমি তো এনেই বহি তো এনেই কোনো আমার কোনো সরকার ফল বা এনেই বহি বহি আমার খাবলে কোনো নিদি আমি আহিছো এতিয়া আজি আহিছো আজি টেক্সর লাস্ট ডে আর আজি যদি আমি দিব নোৱাৰো কালৰ পৰা কিন্তু আমাক ফাইন কাটিব গাড়ি এটা আপোনাৰ ওয়েটিং হল না য'ত তেওঁলোকে ৰখিব পাৰে গতিকে এইটো বৰ ডাঙৰ কথা প্ৰকৃতাৰ্থত আপোনালোকে কিমান উন্নতি কৰিছে আৰু এই মধ্যভোগী যিসকল গাড়ী ব্যৱসায় যে গাড়ী ব্যৱসায়ৰ কাৰণে আপোনালোকে কিমান চিন্তা কৰিছে এইটো সময়লৈ লক্ষ্য কৰিব লাগিব আৰু সময়লৈ লক্ষ্য কৰিলে সকলোখিনি কথা